সমাগত ৰাখ মহোৎসৱৰ বাবে এতিয়া উখল মাখল সত্ৰভূমি মাজুলী অহা 7 নৱেম্বৰৰ পৰা মাজুলীত ৰাখ মহোৎসৱ শ্রীকৃষ্ণৰ ৰাখ লীলাক লৈ এতিয়া উদুলি মুদুলি হৈ পৰিছে মাজুলী পৰে পৰা ব্যস্ত হৈ পৰিছে মুখা শিল্পীসকল সাজু হৈছে অগাখুৰ বকাখুৰ আৰু পলাখুৰ মাজুলীৰ ৰাখ উৎসৱৰ বাবে এতিয়া প্ৰস্তুতি সামগ্ৰী সত্ৰৰ মুখা শিল্পীসকলৰ অকল মাজুলীৰ বাবে নহয় মুখা নিৰ্মাণ হৈছে অসমৰ বিভিন্ন প্ৰান্তৰ বাবেও আসলতে বহুমুখা ৰাখতে ব্যৱহাৰ হয় দুষ্ট দৈত্য অসুৰ জীৱ জন্তু আদি কৰি গতিকে সেইখিনি তো ৰাখত প্ৰয়োজন আৰু সেই প্ৰয়োজন সাপেক্ষে বহুতখিনি অৰ্ডাৰ হৈছে ইয়াত মানে নিৰ্মাণ কৰিবলৈ ইয়াত মানুহে দিছে আৰু সংঘ অনুষ্ঠান আৰু সুদূৰ গুৱাহাটী নগাঁও জিলা মৰিগাঁও জিলা ইত্যাদি জেগাৰ পৰাও মুখা বনাবলৈ দিছে আমাৰ যিসকল ছাত্ৰই শিকিয়ে এইখিনি এটা সুন্দৰভাৱে তেওঁলোকে কৰিব পৰা হ'ল আৰু তেওঁলোক সম্পূৰ্ণভাৱে এতিয়া ব্যস্ত হৈ আছে দিনে ৰাতিয়ে আৰু দুদিনৰ পাছত এই মুখা ৰাস হ'ব আৰু সেই ৰাসমঞ্চলৈ মুখাই গতি কৰিব